নমস্কাৰ বন্ধু বান্ধৱীসকল আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ জব প্ৰিপেৰেশ্যনৰ নতুন এটিভিটিৰ মাজলৈ যোৱাকালি যি কেবিনেট বৈঠক অনুষ্ঠিত হৈ গ'ল তাতে ভালেকেইটা সিদ্ধান্ত গ্ৰহণ কৰে অসম চৰকাৰে ইয়াৰ লগতে শিক্ষা বিভাগত শিক্ষক নিযুক্তিৰ ক্ষেত্ৰতো কিছুমান গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰে গতিকে আহকচোন আমি জানি লওঁ আমাৰ মাননীয় শিক্ষামন্ত্ৰীগৰাকীয়ে টুইটৰ যোগেদি সেই সিদ্ধান্তসমূহ ৰাজহুৱা কৰিলে আৰু কি কি সিদ্ধান্ত ৰাজহ কৰিলে আমি একবাৰ চাই লওঁ আমাৰ মাননীয় শিক্ষামন্ত্ৰীগৰাকীয়ে এইটো টুইট কৰিলে যে আজি কেবিনেট বৈঠকৰ সিদ্ধান্ত মৰ্মে এতিয়াৰ পৰা বিদ্যালয়সমূহত অস্থায়ীভাৱে খালী হোৱা পদৰ বিপৰীতে অৱসৰপ্ৰাপ্ত যোগ্য ব্যক্তিক বিদ্যালয় কৰ্তৃপক্ষই অস্থায়ীভাৱে নিযুক্তি দিব পাৰিব ছাত্ৰ ছাত্ৰীৰ শিক্ষা গ্ৰহণ প্ৰক্ৰিয়া বাধাপ্ৰাপ্ত নহ'বলৈ এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে অৰ্থাৎ ধৰি লওক হ'ল কোনো এজন শিক্ষকৰ বি এড পঢ়িবলৈ গ'লে বি এড পঢ়িবলৈ যাওঁতে তাৰ দুবছৰ লাগে ডিপ্ৰদেশ্যনত গ'লে প্ৰায় দুই বছৰ লাগি যাব গতিকে এই দুবছৰ যাতে ক্লাছৰুমত ক্লাছটো চলি থাকে অৰ্থাৎ পাৰ্ট টাইনত যাতে কোনো ধৰণৰ বাধাপ্ৰাপ্ত নহয় বা ধৰি লোৱা হ'ল যে কোনো এজন শিক্ষয়িত্ৰী মেটাৰ্নিটি লীভত লৈছে তেওঁলোকে অতি কমেও ছয় মাহ সিহঁতে লীভ ল'ব আৰু যদি কোনোবাই চাইল্ড লীভত লয় এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ লীভ থাকে আৰু সেই লীভ লোৱাৰ ফলত কি হয় সেই ক্লাছৰুমটোত বাধাপ্ৰাপ্ত হৈ থাকে গতিকে অসম চৰকাৰে এইটো সিদ্ধান্ত গ্ৰহণ কৰিলে যে সেই অঞ্চলৰ ওচৰে পাঁজৰে কোনো এজন যদি ব্যক্তি থাকে অৱসৰপ্ৰাপ্ত যদি কোনো যোগ্য ব্যক্তি থাকে তেনেহ'লে সেই যোগ্য ব্যক্তিসকলক অস্থায়ীভাৱে নিযুক্তি দিব পাৰিব আৰু এইটো এটি খুবেই ভাল খবৰ হয় কাৰণ ছাত্ৰ ছাত্ৰ ইয়াৰ ফলত কোনো ধৰণৰ শিক্ষাৰ পৰা যিটো গেপ সেই গেপটো তাত নহ'ব আৰু অনায়াসে সেই গেপটো মেইনটেইন হৈ থাকিব ইয়াৰ লগতে আৰু এটা সিদ্ধান্ত গ্ৰহণ কৰিছে ইয়াতে আপোনালোকে চাব পাৰিব যে প্ৰাক্তন ছাত্ৰ ছাত্ৰীৰ সংস্থা বা সংস্থা স্বেচ্ছাসেৱী সংগঠনেও অস্থায়ী পদৰ বিপৰীতে অস্থায়ী ৰূপত শিক্ষক নিয়োগ কৰিব পাৰিব অৰ্থাৎ যদি কোনো ছাত্ৰ ছাত্ৰীৰ সংস্থা আছে বা স্বেচ্ছাসেৱী সংগঠন আছে আৰু সেই সংগঠনৰ যদি কোনোবাই বিচাৰে তেনেহ'লে সিহঁতকো এই অস্থায়ী শিক্ষক নিযুক্তিত নিযুক্তি দিব পাৰিব এইটো কৈছে ক্লিয়াৰলি গতিকে ইয়াৰ ফলত যিটো ছাত্ৰ ছাত্ৰীৰ যিটো পঢ়া শুনাৰ যিটো গেপ সেই গেপটো নাথাকিব কাৰণ সিহঁতে ছুটী ল'লেও এই গেপটো মেইনটেইন হৈ থাকিব কিন্তু এইখিনিতে মই আৰু এটা কথা ক'ব বিচাৰিছোঁ পাৰ্চনেলি যে যিহেতু ইয়াত আমাক কি কৈছে যে অৱসৰপ্ৰাপ্ত যোগ্য ব্যক্তি যিহেতু ইহঁতে এবাৰ অলৰেডি চাকৰি কৰিলে কিন্তু বৰ্তমান আমাৰ গায়ভীয়ে ওচৰে পাঁজৰে কিন্তু বহুত এনেকুৱা কেণ্ডিডেট আছে যিসকলে নেকি টেট পাছ কৰি বহি আছে যাৰ নেকি ডি এল এড বি এড গোটেইখিনি আছে গতিকে এনেকুৱা ধৰণৰ ল'ৰা ছোৱালীক যদি এই যিহেতু এই প্ৰক্ৰিয়াটো হৈছে অস্থায়ীভাৱে দিয়া গতিকে এনেধৰণৰ ল'ৰা ছোৱালীক যদি আমাৰ চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰি লয় যে সিহঁতক অস্থায়ী ৰূপত নিযুক্তি দিয়া হব তো হয়তো আর বেশি ভাল হল হয় কারণ সেই সকল ছাত্রছাত্রীরাও কিন্তু ইতিমধ্যে টেট পাস করে ডিএলএড পাস করে সিঁতে যোগ্যতা অর্জন করেছে শিক্ষকতা করি গতি আমি সকলে দাবী দাবি লাগিব যে আমি যেহেতু টেট পাস করছো ডিএলএড পাস করছো বা বিএড পাস করছো গতিকে আমাক এই অস্থায়ী নিযুক্তি প্রক্রিয়া আছে সেই অস্থায়ী নিযুক্তি প্রক্রিয়া আমাক এংগেজ করবেন এনেকা ধরনের আপনাদের দাবীজনক গতিকে এইখিনিয়ে আছিল আজিৰ এই ভিডিঅ'ৰ মূল কথাখিনি আৰু আপোনালোকে ভিডিঅ'টো চাই কেনে পালে নিশ্চয় কমেণ্ট বক্সত জনাই দিব আৰু যদিহে এতিয়ালৈকে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবটো কৰি ল'ব ধন্যবাদ